গুড মৰ্ণিং গাইজ, এয়া কি কৰিছোঁ গম পাইছেনে বাৰু? ধৰিব পাৰিছে চাগে, যদি পাৰিছে কমেণ্ট কৰকচোন দেই, আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক। চক আজি চাহ আমি ভিতৰত নাখাওঁ, আজি খাম ইয়াতে, কাৰণ ইয়াত আমি ধান বহাই আছোঁ, ভিতৰলৈ যাব ন, মা বহি আছে, ইয়াত খাম। আৰু এইটো লাডুটো কিন্তু কালি বনোৱা দেই, যিটো ভিডিঅ' মই আগত কালি আপলোড কৰিছোঁ ৰাতি, গতিকে চাহ আমি ইয়াতে আজি খাম। আৰু আপোনালোকে লেতেৰা নেদেখিব, কাৰণ এই জুই ধৰা জেগাটো, কাৰণ আমি ধান বহাই আছোঁ, ইয়াত জুই ধৰা জেগাটো এনেকুৱাই হ'ব, আমি গাঁৱত থাকোঁ যিহেতু। আমি চাহ ইয়াত খাই আছোঁ বাহিৰত, মায়েহেঁতি ডিম্পলো আছে, ডিম্পলে ভিতৰত কিবা এটা কৰিব গৈছে, আৰু এয়া চাওক ধান সিজি আছে আৰু হ'ব আৰু। এতিয়া ৰাতিপুৱা 5টা বজাতে দিয়া, আৰু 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 লাডুটো যে ৰ'ব দেই, আপোনালোকলৈ মই ভিডিঅ'টো দিছিলোঁ কালি গধূলি সময়ত, খাবলৈ যে বহুত ধুনীয়া হৈছে, কালি এটা টেষ্ট কৰিছোঁ কিন্তু এতিয়া ৰাতিপুৱা খাই বেছি ভাল লাগিছে। আৰু এইটো যে মায়ে আকৌ কাঁহ বাতি খাই বুলি ভাবিছে, মানে মায়ে মানে সদায় কাঁহৰ বাতিতে খায়, বেলেগ বাতিত নাখায়, আমি কাপ চাপ চবতে খাওঁ, কিন্তু মায়ে কাঁহৰ বাতিতে, গতিকে কাঁহৰ বাতিটো লাগে। আৰু মানে ধান বহাই আছোঁ, মানে এইটো ধান সিজোৱা বুলিও কয়, ধান বহোৱা বুলিও কয়, চবফালে বেলেগ বেলেগ নিয়ম। আৰু ইয়াৰ পৰাই মানে উখোৱা চাউলটো যে কিছুমানে খায়, আপোনালোকে খায় নে নাখায় নাজানিম, কিছুমান জেগাত খায়, কিছুমানে বেয়া পায় খায়, আমি ভালেই পাওঁ, স্বাস্থ্যৰ কাৰণে ভাল, মানে চুগাৰৰ কাৰণে, ডায়েবেটিছ, যিহেতু আমাৰ মা ডায়েবেটিছ আছে, আৰু সেইকাৰণে ইয়াৰ পৰাই উখোৱা চাউলটো বনে, গতিকে সেইটো কাৰণে আমি এতিয়া ধান বহাই আছোঁ। বহুতে চাগে ধান বহোৱা চিনি নাপাব, কিন্তু বহুতেই চিনি পাব। ভাবিলোঁ ইয়াত আছোঁ যেতিয়া, আৰু এটা বস্তু আপোনালোকক দেখুৱাই দিওঁ, সেইদিনাখন যে আজি হ'ল 3টামান আগৰ ভিডিঅ'ত যে মই কৈছিলোঁ এই লাইশাক সিঁচিব লাগিব বুলি, ওলালে আপোনালোকক দেখুৱাম, চাব নেকি আমাৰ লাইশাক ওলালে, চাওক এয়া দেখিছে, এয়া চাওক এই পুলি ওলাইছে, দেখিছেনে? আৰু এখন মানে দি দিছোঁ বৰষুণৰ কাৰণে, বৰষুণে বেয়া কৰিব বুলি, এয়া চাওক কি ধুনীয়াকৈ ওলাইছে। আজি ৰ'দটো চক কেনেকৈ তামাম দিছে, পুৰা ওলাই আহিছে আজি সূৰ্য দেৱতা। হেল্ল' গাইজ, অথনি চব কাম ৰাতিপুৱা মানে ধান বহোৱা আৰু সৰু সুৰা কাম কৰি ভাত বনালোঁ, ৰুটি বনালোঁ, আৰু এতিয়া এয়া অফিচলৈ যাবলৈ ওলালোঁ। আৰু আজি আপোনালোকক ৰাতিপুৱা আমাৰ ধান বহোৱাৰ যিটো, এইটো বহুত হেৰাই গৈছে সমাজত বা গাঁওবোৰতো হেৰাই গৈছে, বহুত জেগাত হেৰাই গৈছে, আজি আমাৰ কৰিছিলোঁ কাৰণে আপোনালোকক ভিডিঅ' কৰি সৰুকৈ দেখুৱালোঁ, গতিকে কেনে পালে আপোনালোকে জনাব, আৰু যদি ভাল পাইছে তেন্তে লাইক কৰি থৈ যাব। আৰু এতিয়া আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ, কিয়নো এতিয়া অফিচ যাব লাগিব, এয়া আমি ইয়াক খাবলৈ ৰৈ আছোঁ, মানে মাহঁতে খাইছে, মই খাম আৰু ৰুটি, ৰুটি আৰু মানে কাবলি বুট বনালোঁ, সেইখিনি দেখুৱাব নোৱাৰিলোঁ যিহেতু টাইম নহ'ল, বহুত দৌৰা দৌৰি ৰাতিপুৱা, আপোনালোকে সকলোৱে জানে, গতিকে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ, আকৌ পুনৰ নতুন এটা ভিডিঅ'তে আকৌ লগ পাই আছোঁ, তেন্তে তেতিয়ালৈকে বাই বাই, টাটা আৰু টেক কেয়াৰ। মানে অফিচ যাবলৈ গোটেই মূৰ চুৰ থাকিলোঁ, এনেকুৱা ৰ'দ বেছি, গতিকে ঢাকি নল'লে নহ'ব আৰু, গোটেই কলা পৰি সেইখন, গতিকে অফিচ যাওঁ, বাই বাই।